অসমত আৰু এটা সমস্যা আছে, কামাখ্যা দেৱালয়ৰ মাটি বা বিভিন্ন দেৱালয়ৰ মাটি নগৰসমূহত সিঁচৰিত হৈ আছে, তাত মানুহ বাস কৰে আৰু মানুহৰ নামত লাইটৰ কানেকশ্যনো আছে, চব আছে, কিন্তু তেওঁলোকৰ নামত পট্টা নাই। কাৰণ পট্টাৰ কথা আহিলে কয় এইটো লাখেৰাজ গ্ৰান্টৰ মাটি বা ই দেৱত্বৰ মাটি। আমাৰ ডিচিসকলে এটা জৰীপ কৰিব যে এই মন্দিৰ বা সত্ৰৰ এক্টিভ পজিশ্যনত কিমান মাটি আছে। যিমানখিনি এক্টিভ পজিশ্যনত মাটি আছে সেইখিনি মন্দিৰ বা সত্ৰৰ লগত থাকিব, যিখিনি এক্টিভ পজিশ্যনত নাই আৰু তাত যদি খিলঞ্জীয়া লোকে বাস কৰি আছে, আমাৰ দেৱোত্তৰৰ লেণ্ডতে লিখা আছে যে তাত যি ধৰ্মৰ মাটি সেই ধৰ্মৰ মানুহকহে মাটি হস্তান্তৰিত হ'ব পাৰে। ইয়াৰ বিষয়ে আমাৰ বৰ্তমানৰ আইনখনতো ক্লিয়াৰ কৰি লিখা আছে, আমি লাখেৰাজ আৰু দেৱোত্তৰ মাটিটো খিলঞ্জীয়া লোকক আমি পত্তন দিয়াৰ বাবে চেষ্টা কৰি, কাৰণ যি মাটি এক্টিভ পজিশ্যনত নাই আৰু তাত অলৰেডি খিলঞ্জীয়া মানুহ দুটা তিনিটা জেনেৰেশ্যন বাস কৰি আছে, তেওঁলোকক আমি এই আইনখন সংশোধন কৰি মাটিৰ পত্তা দিব চেষ্টা কৰিম। নহ'লে NOC নামতে এটা ডাঙৰ ভূমাফিয়া তত্ত্ব একটিভ হৈ থকা আমি দেখা পাওঁ। উদাহৰণস্বৰূপে আমাৰ মালিগাঁৱৰ বৰিপাৰা বৰ্তমান কামাখ্যাৰ লগত তাৰ কোনো সম্পৰ্ক নাই, মানুহৰ বিল্ডিং হৈছে, ঘৰ হৈছে, সুন্দৰকৈ বসবাস কৰি আছে, বেংকৰ লোন ল'ব লাগিলে কামাখ্যাৰ মন্দিৰৰ পৰা NOC লাগে, তাৰমানে দেৱোত্তৰ মাটি আছিলে, বাট নট ইন এক্টিভ পজিশ্যন অফ কামাখ্যা টেম্পল নাও। ইয়াত কি হয়, মাজত দুজন এজন দালাল সোমাই যায় যে মই কৰাই আনি দিম বুলি টকা পইচা লোৱা আৰম্ভ কৰে। চ' মিছন বসুন্ধৰা 3ৰ সময়ত এক্টিভ পজিশ্যনত নথকা মাটি মন্দিৰসমূহৰ পৰা আমি লৈ ল'ম, প্ৰয়োজন হ'লে তেখেতসকলক যদি তাৰ কাৰণে কিবা আমি বছৰি আমি যদি কিবা তেওঁলোকক ক্ষতিপূৰণ দিব লাগে মন্দিৰসমূহক, আমি তাৰ কাৰণেও ব্যৱস্থা হাতত ল'ম। সত্ৰ মন্দিৰৰ আৰ্থিক দিশটো দুৰ্বল নকৰাকৈ আমি এই ক্ষেত্ৰত ব্যৱস্থা হাতত ল'ম। মিছন বসুন্ধৰা 3ৰ সময়ত আমাৰ আটাইতকৈ যিটো ইম্পৰ্টেণ্ট কাম হৈছে সেইটো হৈছে নন কেডেষ্ট্ৰেল ভূমিসমূহক আমি কেডেষ্ট্ৰেল কৰা। 300খনমান গাঁৱৰ বাবে আমি ইতিমধ্যে ৰেডি হৈছোঁ, কিন্তু আমি আন বাদ পৰি যোৱা কেডেষ্ট্ৰেল 283খন গাঁৱত এতিয়া আমাৰ জৰীপ সম্পূৰ্ণ হৈছে, কিন্তু আন গাঁওখিনিতো আমি জৰীপ সম্পূৰ্ণ কৰি ভূমিৰ অধিকাৰ ৰাইজক দিব লাগিব। এণ্ড দিছ উইল বি এ ভেৰি বিগ ছেগমেণ্ট, বিশেষকৈ লখিমপুৰ, ধেমাজি, মৰিগাঁও, শোণিতপুৰ, গোলাঘাট, নগাঁও, তিনিচুকীয়া, ডিব্ৰুগড় আদি জিলাত বহু লোকে প্ৰথমবাৰলৈ মাটিৰ অধিকাৰ পাব, ইভেন কামৰূপ মেট্ৰ'ত। আজি কেডেষ্ট্ৰেল ভিলেজক নন কেডেষ্ট্ৰেল ভিলেজক কেডেষ্ট্ৰেল নকৰাৰ বাবে ডন বস্কো ইউনিভাৰ্চিটিৰ দৰে বিশ্ববিদ্যালয়ক মাটি আমাৰ দৃষ্টিত বেআইনীভাৱে তেওঁলোকে তাৰ ওপৰত বহি থকা আমাৰ দৃষ্টিগোচৰ হৈছে। সুধিলে কয় যে এইটো নন কেডেষ্ট্ৰেল মাটি, চাৰ্কল অফিচাৰে যাকে ইচ্ছা তাকে দিব পাৰে। মই আমাৰ চাৰ্কল অফিচাৰকো ক'ব খুজিছোঁ যে নন কেডেষ্ট্ৰেল মাটিৰ একমাত্ৰ অধিকাৰী হৈছে চৰকাৰ। দিছ ইজ এ গভৰ্ণমেণ্ট লেণ্ড এণ্ড পিয়'ৰ গভৰ্ণমেণ্ট লেণ্ড। আজি দিছপুৰ, সোণাপুৰৰ চাৰ্কল অফিচাৰসকল বাৰে বাৰে বিপদত পৰিছে, কাৰণ তেওঁলোকে চৰকাৰৰ যিটো বিশ্লেষণ সেইটো ভাল নাপায়, আন মধ্যভোগী ব্যক্তিয়ে বুজাই দিয়া বিশ্লেষণটো তেওঁলোকে গ্ৰহণ কৰি ভাল পায়। সেই পৰম্পৰা আমি ত্যাগ কৰিব লাগিব। লেণ্ডৰ ইণ্টাৰপ্ৰিটেশ্যন কোনো মাটিৰ দালালে নকৰে, ইণ্টাৰপ্ৰিটেশ্যন ৰেভিনিউ ডিপাৰ্টমেণ্টে কৰিব বাই এ গেজেট নটিফিকেশ্যন। চ' কল আমাৰ কিছুমান এক্সপাৰ্ট বিষয়া আছে, এতিয়া ৰিটায়াৰ্ড হৈ গ'ল, দে বিকাম লেণ্ড কনচালটেণ্ট।
মোর নজরত আছে। এই ল্যান্ড কনসালটেন্ট সকলে আমার জেনারেশন অফ অফিসার নষ্ট করে দিছে, আমি উপর চোকা দৃষ্টি রাখব। এতিয়া এই নন ক্যাডেস্ট্রিয়াল মাটি আমি ল্যান্ড পলিসি মতে মানুষে যে মাটি পাব লাগে তাক আমি দিম। অতিরিক্ত ভূমি সরকারের হাতলে আহিব, আমি দুখিয়া মানুষক দি গই থাকিব পাৰিম।